সেইটোৱে কৈছোঁ যে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ঝাৰখণ্ডত গৈ কৈছে যে বিজেপি আহিলে আদিবাসীসকলৰ উন্নয়ন হ'ব, কিন্তু অসমৰ আদিবাসী সমাজৰ ওপৰত আজি স্মাৰ্ট মিটাৰ লগাই আজি হাহাকাৰ এটা পৰিৱেশ, অসমৰ জনগোষ্ঠী বিভিন্ন জনজাতি জনগোষ্ঠীৰ মানুহৰ ঘৰৰ ওপৰত স্মাৰ্ট মিটাৰ লগাই এটা হাহাকাৰ এটা পৰিৱেশ। তো সেইকাৰণে এটা অপপ্ৰচাৰ আজি ঝাৰখণ্ডৰ ৰাইজক তেওঁলোকে কৰি আছে। ঝাৰখণ্ডৰ ৰাইজক ক'ব যে বিজেপি আহিলে আদিবাসীসকলৰ সন্মান বাঢ়িব, কিন্তু ইয়াত আহি তেওঁ ইয়াত যে তেওঁ এজন জনজাতিৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ৰাজনৈতিক কৌশলেৰে আঁতৰালে, সেইখিনি কথা আকৌ ঝাৰখণ্ডত নকয়। তো ঝাৰখণ্ডত ক'ব এটা কথা, ইয়াত আকৌ বেলেগ ইয়াৰ বিপৰীত সেই কামবোৰ কৰি থাকে। সেইটোৱে কৈছোঁ যে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ঝাৰখণ্ডত গৈ কৈছে যে বিজেপি আহিলে আদিবাসীসকলৰ উন্নয়ন হ'ব, কিন্তু অসমৰ আদিবাসী সমাজৰ ওপৰত আজি স্মাৰ্ট মিটাৰ লগাই আজি হাহাকাৰ এটা পৰিৱেশ, অসমৰ জনগোষ্ঠী বিভিন্ন জনজাতি জনগোষ্ঠীৰ মানুহৰ ঘৰৰ ওপৰত স্মাৰ্ট মিটাৰ লগাই এটা হাহাকাৰ এটা পৰিৱেশ। তো সেইকাৰণে এটা অপপ্ৰচাৰ আজি ঝাৰখণ্ডৰ ৰাইজক তেওঁলোকে কৰি আছে। ঝাৰখণ্ডৰ ৰাইজক ক'ব যে বিজেপি আহিলে আদিবাসীসকলৰ সন্মান বাঢ়িব, কিন্তু ইয়াত আহি তেওঁ ইয়াত যে তেওঁ এজন জনজাতিৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ৰাজনৈতিক কৌশলেৰে আঁতৰালে, সেইখিনি কথা আকৌ ঝাৰখণ্ডত নকয়। তো ঝাৰখণ্ডত ক'ব এটা কথা, ইয়াত আকৌ বেলেগ ইয়াৰ বিপৰীত সেই কামবোৰ কৰি থাকে। সেইটোৱে কৈছোঁ যে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ঝাৰখণ্ডত গৈ কৈছে যে বিজেপি আহিলে আদিবাসীসকলৰ উন্নয়ন হ'ব, কিন্তু অসমৰ আদিবাসী সমাজৰ ওপৰত আজি স্মাৰ্ট মিটাৰ লগাই আজি হাহাকাৰ এটা পৰিৱেশ, অসমৰ জনগোষ্ঠী বিভিন্ন জনজাতি জনগোষ্ঠীৰ মানুহৰ ঘৰৰ ওপৰত স্মাৰ্ট মিটাৰ লগাই এটা হাহাকাৰ এটা পৰিৱেশ। তো সেইকাৰণে এটা অপপ্ৰচাৰ আজি ঝাৰখণ্ডৰ ৰাইজক তেওঁলোকে কৰি আছে। ঝাৰখণ্ডৰ ৰাইজক ক'ব যে বিজেপি আহিলে আদিবাসীসকলৰ সন্মান বাঢ়িব, কিন্তু ইয়াত আহি তেওঁ ইয়াত যে তেওঁ এজন জনজাতিৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ৰাজনৈতিক কৌশলেৰে আঁতৰালে, সেইখিনি কথা আকৌ ঝাৰখণ্ডত নকয়। তো ঝাৰখণ্ডত ক'ব এটা কথা, ইয়াত আকৌ বেলেগ ইয়াৰ বিপৰীত সেই কামবোৰ কৰি থাকে। সেইটোৱে কৈছোঁ যে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ঝাৰখণ্ডত গৈ কৈছে যে বিজেপি আহিলে আদিবাসীসকলৰ উন্নয়ন হ'ব, কিন্তু অসমৰ আদিবাসী সমাজৰ ওপৰত আজি স্মাৰ্ট মিটাৰ লগাই আজি হাহাকাৰ এটা পৰিৱেশ, অসমৰ জনগোষ্ঠী বিভিন্ন জনজাতি জনগোষ্ঠীৰ মানুহৰ ঘৰৰ ওপৰত স্মাৰ্ট মিটাৰ লগাই এটা হাহাকাৰ এটা পৰিৱেশ। তো সেইকাৰণে এটা অপপ্ৰচাৰ আজি ঝাৰখণ্ডৰ ৰাইজক তেওঁলোকে কৰি আছে। ঝাৰখণ্ডৰ ৰাইজক ক'ব যে বিজেপি আহিলে আদিবাসীসকলৰ সন্মান বাঢ়িব, কিন্তু ইয়াত আহি তেওঁ ইয়াত যে তেওঁ এজন জনজাতিৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ৰাজনৈতিক কৌশলেৰে আঁতৰালে, সেইখিনি কথা আকৌ ঝাৰখণ্ডত নকয়। তো ঝাৰখণ্ডত ক'ব এটা কথা, ইয়াত আকৌ বেলেগ ইয়াৰ বিপৰীত সেই কামবোৰ কৰি থাকে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।